মৰমৰ নৱম শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকক ইতিমধ্যে এক্সাৰসাইজ 6.1 কৈ দিয়া হৈছে আজি এক্সাৰসাইজ 2 স্টাৰ্ট কৰিছো ফাইন কোৱেশ্চন নম্বৰ 1 তোমালোকক কি দিয়া আছে যে চিত্ৰ 6.28 ত x আৰু y ৰ মান উলিওৱা আৰু তাৰ পিছত প্ৰমাণ কৰা যে AB parallel to CD ফাইন ইয়াত তোমালোকক ছবিটো দিয়া আছে সেইকাৰণে মই নতুনকৈ ছবি আঁকা নাই অলপ এনলাৰ্জ কৰি লৈছো ৰবা এটো এনলাৰ্জ কৰি লোৱা হ'ল এবাৰ তোমালোকে লক্ষ্য কৰিবা আমাক তাৰমানে x আৰু y ৰ মান উলিয়াব লাগে ফাইন ইয়াত তোমালোকে এইটো জায়গা তোমালোকে লক্ষ্য কৰা যে এই কোণটোৰ কি হয় বিপৰীত কোণ হয় বিপৰীত কোণ বিলাক সকলো সময়ত সমান হয় তাৰমানে তোমালোকে লিখিবা সলিউশন লিখাৰ পিছত সলিউশনটো লিখাৰ পিছত লিখাই নধৰবা সিধাই লিখিবা তোমালোকে y equal to 130 ডিগ্ৰী আৰু তোমালোকে কন্ডিশন হিচাপে ভিতৰত ব্ৰেকেটত লিখিবা যে বিপৰীত কোণ মই শৰ্টকাট লিখিছো তোমালোকে লং কাট লিখিবা বিপৰীত কোণ বুলি লিখি দিলা তেনেহলে y ৰ মান তোমালোকে পাই গলা এতিয়া এইখিনি জায়গা তোমালোকে লক্ষ্য কৰাচোন এইটো জায়গাত হ'ব কি এই দুটা কোণ মিলি আকৌ 180 ডিগ্ৰী কাৰণ ইহত সৰল কোণ তাৰ পিছত তোমালোকে লিখিবা আকৌ লিখি কিনে তোমালোকে কি লিখিবা x + 50 এই দুটা মিলি কিমান হ'ব 180 ডিগ্ৰী which again implies তোমালোকে লিখিবা যে x equal to 180 এই 50 টো ইফালে গলে কিমান হ'ব মাইনাস হ'ব -50 ডিগ্ৰী লিখিলা নহয় তাৰ পিছত তোমালোকে লিখিবা implies x equal to 180 পৰা 50 গলে কিমান হ'ব 130 কিবা লক্ষ্য কৰিছা না নিশ্চয় তোমালোকে লক্ষ্য কৰিছা যে x equal to 130 is equal to y মানে x আৰু y দুটাৰে মান একে আৰু কি হৈছে ইহত দুটাই একেটা ছেদকৰ বিপৰীত ফালে আছে নাই যেহেতু একেটা ছেদকৰ বিপৰীত ফালে আছে যেহেতু একেটা ছেদকৰ বিপৰীত ফালে কোন দুটা আছে মানে x আৰু y সেই কাৰণে তোমালোকে লিখিব পাৰিবা which implies AB parallel to CD হৈ গল তোমালোকৰ proved ফাইন নেক্সট কোৱেশ্চনটো তোমালোকৰ কি দিয়া আছে পঢ়াই শুনাইছো ৰবা কোৱেশ্চন নম্বৰ 2 চিত্ৰ 6.29 ত যদি AB parallel to CD parallel to EF আৰু y to z equal to 3:7 তেন্তে x নিৰ্ণয় কৰা আমাৰ x ৰ মান উলিয়াব দিছে কোনটো ছবিত এইটো ছবিত ৰবা মই তোমালোকক ছবি আঁকি দিছো ফাৰ্ষ্টে তাৰ পিছত তোমালোকক বুজাই দিছো তোমালোকে লক্ষ্য কৰা এইটো এডাল ৰেখাখণ্ড এইটো এটা ৰেখাখণ্ড মাজদি আৰু এইটো হল তোমালোকৰ ছেদক এইটো হল তোমালোকৰ x ৰবা এইটো হল তোমালোকৰ y নহয় নে আৰু এইটো হল তোমালোকৰ z লিখিলা এইটো y আৰু এইটো হল তোমালোকৰ x ফাইন এইটোৰ কথা কৈছো মানে x এইবাৰ আমাক তোমালোকে এইটো বস্তু লক্ষ্য কৰিছা নহয় এই মানে x টো যে আমাৰ আছে x টো আৰু z টো এই দুটা কিন্তু একান্তৰ কোণ আৰু একান্তৰ কোণ বিলাক কি হয় সমান হয় তেনে তোমালোকে লিখিবা 2 নম্বৰ দি সলিউশন দিবা সলিউশন দিয়াৰ পিছত তোমালোকে লিখিবা x equal to z নাই দিয়াৰ পিছত তোমালোকে লিখিবা একান্তৰ কোণ
এটা ব্ৰেকেটত তোমালোকে লিখিলা এটা কন্ডিশন তোমালোকে পাই গলা আকৌ তোমালোকক কি কন্ডিশন দিছে আকৌ তোমালোকে লিখিবা আকৌ y is to z is equal to 3:7 আচ্ছা যেহেতু তোমালোকৰ x আৰু এফালে আছে x আৰু z সমান গতিকে ইয়াত আমি কি লিখিব পাৰো তোমালোকে ইয়াত লিখিবা implies y ঠিকে থাকিল z ৰ জায়গাত আমি লিখিম এবাৰ x equal to 3:7 এইবাৰ তোমালোকে বোৰ্ডত চোৱা যে এই x আৰু y এই কোণ দুটা মিলি কিমান হ'ব 180 ডিগ্ৰী তানে মই তোমালোকক বুজাই দিছো এনেকা দুডাল যদি সৰলৰেখা থাকে এটো যদি ছেদক থাকে এইটো কোণ আৰু এইটো কোণ এই দুটা কোণ সকলো সময়তে ইহঁতৰ যোগফল 180 ডিগ্ৰী হ'ব তেনে হলে y is to x ৰ মান কিমান হ'ব 3:7 আৰু গোটেই কোণ দুটা মিল কৰি তোমালোকৰ হ'ব 180 ডিগ্ৰী এই ক্ষেত্ৰত তোমালোকে ইয়াত কি চাব পাৰিছা x ৰ অনুপাতটো তোমালোকে উলিয়াব পাৰিবা x is equal to এই 3 আৰু 7 আছে নহয় যোগ কৰা হৈ গল তোমালোকৰ 10 আৰু x ৰ ভাগ কিমান আছে 7 ই আকৌ কাৰ ভাগ হ'ব 180 ডিগ্ৰী কাৰণ x আৰু y মিলি হ'ব 180 ডিগ্ৰী এইবাৰ তোমালোকে কাটাকাটি কৰা এইটো শূন্য কাটিলা তেনে হলে বাকি থাকিল 7 into 18 7 8 are 56 5 square root 7 1 are 7 plus 5 12 তানে x ৰ মান হৈ গল তোমালোকৰ 126 ডিগ্ৰী কোশ্চন কি কৈছে x ৰ মানে বিচাৰিছে নহয় মাথো লেটস চেক ইট তেন্তে x নিৰ্ণয় কৰা হৈ গল তেনহলে তোমালোকৰ x ৰ মান কিমান ওলাল 126 ডিগ্ৰী আশা কৰিছো তোমালোকে ভিডিওটো বুজি পাবা লাইক কমেন্ট শেয়াৰ কৰিবা আৰু প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা সোৱাৰ কাৰণে ধন্যবাদ